গুড মৰ্ণিং এভৰিওৱান। চ' এতিয়া ৰাতিপুৱা 7:30 বাজিছে আৰু আমি চবেই উঠিলোঁ আৰু এতিয়া চাহ পানী বনালে মোক দি গৈছে, এতিয়া আছে আৰু এইফালে আনায়া খেলি আছে। এইটো আনায়া, এইটো আমি এইফালে আহা, এইফালে আহা, আহা, এইটো আমি আমি চালাম দিয়া, চালাম দিয়া, চালাম দি দিয়া, আমি চালাম দিয়া, নিদি এতিয়া চালাম। তাইও অলপ আগত উঠিছে, তাইক খোৱালোঁ। চ' মই এতিয়া চাহ খাই আছোঁ আৰু মই গা ধুই আহি গৈছোঁ আৰু আজি মূৰটো ধুইছোঁ কেনেকৈ আছে আৰু এতিয়া আনাইকো গা ধুৱাই দিম, পিছত মূৰ চোৰ আঁচুৰিম আৰু আনাই খানা বনালোঁ, গা ধুৱাই পিছত খুৱাই দিম। এতিয়া গৈ আছোঁ আনাই গা ধুৱাৰ কাৰণে। দিবলৈ মোৰ লগত গা ধুৱাব যাবই লৈছিলোঁ আৰু এতিয়া বা আহিছে আৰু কৈ আছে আনাৰ চুলিখিনি ছাইডখিনি অলপ কাটি দিব, ডাঙৰ হৈ গৈছে। চ' ভাবিলোঁ এতিয়া গা ধোৱাৰ আগত তেনেকৈ কাটিয়ে দিওঁ। চ' অলপ কাটি দিলোঁ। চুলি ভৰি গৈছে, চ' মই ফটাফট কাপোৰটো চেঞ্জ কৰি লওঁ। তো আনে চুলি কাটি দিছে আৰু পুৰা লাইনটো নিমিলি লওঁ, তথাপি ধুনীয়াই হৈছে, নিদিয়ে কাটিব। আকৌ কাপোৰ চেঞ্জ কৰিলোঁ কাৰণ আনাৰ হঠাৎ চুলি কাটিছোঁ, চ' তাৰ চুলিখিনি মোৰ কাপোৰত লাগি গৈছে। চ' আকৌ কাপোৰটো চেঞ্জ কৰিলোঁ আৰু আনাই গা পা ধুৱালোঁ, কাহ হৈ গৈছে। আনাই জাষ্ট টোপনি গৈছে আৰু মই এতিয়া গৈ আছোঁ নাৰ্ছিঙত, আমাৰ ঘৰৰ ওচৰত যোনটো নাৰ্ছিং আছে তাতে গৈ আছোঁ। ফ্ৰেণ্ড এজনীক এডমিট কৰাইছে আৰু আনাই টোপনি গৈছে। চ' ভাবিলোঁ তাইক এতিয়া গৈ পেলাই চাই আহোঁ। অলপ আগত এডমিট কৰাইছে আৰু তাই মানে অকলে আছে, তো মই ইয়াত আছোঁ যদি তাইক অলপ চাই আহোঁ, চ' অলপ হেল্পো হৈ যাব। তাই অকলে আছে, সিহঁতৰ ঘৰৰ মানুহ আহি আছে, তাই চেকআপৰ কাৰণে আহিছিল আৰু এডমিট হৈ যাবৰ কাৰণে কৈছে। চ' ভাবিলোঁ মই যাওঁ গৈ পেলাই অলপ চাই আহোঁ আৰু তাৰ লগত কোনো নাইকা চৰ তাৰ লগত অলপ বহি থাকিম আৰু আনাই যদি উঠে আনিশা ফোন কৰিব তেতিয়া আহি যাম। ফটো ফটো ৰেডি হওঁ। তোমাৰ না তোমাৰ না থাই দিয়া, হাই দিয়া, তুমি মোক ব্লগ চোৱা নহয়, তে হাই দিয়া। মান্না আই নিদিয়া, মান্না তো তোর সরু বেবি আহিব ন? না তোমার কি লাগে, বেবি গার্ল নে বয়? গার্ল লাগে। তো গার্ল গার্ল খেলিও, এটা মান্না থাক। উঠি গৈছে, চ' মই এতিয়া গৈ আছোঁ ঘৰত, তাৰ চাংগৰ খোৱা বোৱাৰ পিছত চালেও টাইম মানে তাইকটো এতিয়ালৈকে এতিয়া এডমিটেই কৰিছে আৰু এতিয়া বেবি মানে এতিয়া চিজাৰিং নকৰে, অলপ পিছত কৰিব। এতিয়া মই আবেলি আহিম। আনাই উঠিও গৈছিল, চ' মই ইমান দৌৰাদৌৰি কৰি আহিলোঁ, এতিয়া আহি পেলাই চাহ আকৌ হৈ গৈছে। চ' তাত মোৰ ফ্ৰেণ্ডৰ হাজবেণ্ড আছে, চ' একো প্ৰব্লেম নাই, তথাপি এজনী ছোৱালীৰ লগত ছোৱালী থাকিলে ভাল। কিন্তু আনাই উঠি গৈছে, কি কৰিম আৰু, তাৰ মাহঁত আহি আছে, চবেই ৰেডি হৈ আছে।
চ' যাম আৰু আনাই উঠি গ'লে পিছত আনাই খুৱাব পিছত আকৌ যাম চাবৰ কাৰণে আৰু কি বেবী বয় আহে নে গাৰ্ল আহে আপোনালোকক দেখাম বাৰু কি হয় ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব তো আনাই উঠি গৈছে কোনটো কোনটো বেগটো থৈছোঁ সেইটো দেখাই আছে কি লাগিব বেগ নার্সিংত আর যা নহল সো এইটু ব্লগ ইয়াতে এন্ড করলো যদি ভাল লাগে লাইক শেয়ার আর সাবস্ক্রাইব করব আর কমেন্ট করে জানাব কেনকা লাগিছে পড়ে যাবা কি করাইব